কি খবর আপনার? মই বাৰু আছো ভালে, আর আপনার কি খবর জানাবসুন। একদিন মানে ভালদরে ভিডিও দিব পৰা নাই, কারণ মোৰ মোবাইলটো কিবা এটা অকণমান অসুবিধা হৈ আছে, বেক কেমেৰাটো নাহা হৈ আছে, সেইকাৰণে ভিডিও বনাব পৰা নাই। আৰু কাইলৈ আমাৰ যুগ্ম জীৱনৰ এটা বছৰ সম্পূৰ্ণ হ'ব। এইটো বছৰ সুখে দুখে পাৰ কৰিলোঁ আৰু আহিবলগীয়া দিনকেইটাও যাতে এনেদৰে সুখে দুখে পাৰ কৰিব পাৰোঁ আপোনালোকে আশীৰ্বাদ কৰিব। আৰু যদি মই কাইলৈ ভিডিঅ' বনাব পাৰোঁ আপোনালোকক দেখুৱাম, আৰু যদি নোৱাৰোঁ নাই আৰু মোবাইলটো যিহেতু বেয়া হৈ আছে, আপোনালোকে আশীৰ্বাদ কৰিব। গতিকে এতিয়ালৈ আহোঁ।